Namaskar. Addition in different base or example এটা চাও হওক okay suppose আমাক 55 25 আৰু 32 okay এই তিনটা নম্বৰ এডিশন কৰিব লাগে but suppose আমাৰ base টো এতিয়া আমাৰ কিমান base 6 ত কৰিব লাগে okay first আমি কি চাব লাগিব possible numbers কি হৈ যাব আমাৰ 0 1 2 3 4 5 total geta number sorta number okay এতিয়া আমি প্লাস কৰি যাম 5 plus 5 10 plus 2 মানে 12 12 to possible number হয় জানো নহয় কাৰণ possible number কিমান হয় 0 to 5 তো ইয়াৰ কাৰণে আমি কি কৰিম base টোক মাইনাস কৰি দিম তো আমাৰ base কিমান 6 so base টোক মাইনাস কৰিলে আমি পাই যাম 6 6 to possible number হয় জানো নহয় 6 to আমাৰ possible numbers ত নাহে তো কি কৰিম আকৌ base টো মাইনাস কৰি দিম ফাইনালি আমি কেন আহি যাম 0 0 to possible number হয় না নাই yes 0 to possible number হয় okay এতিয়া আমি চাব লাগিব কেবাৰ সাবট্ৰাকশন কৰিছো এটো আমাৰ ফার্স্ট টাইম এটো আমাৰ সেকেন্ড টাইম okay এতিয়া ক্যাৰি টু কিমান আহি যাব আমাৰ ক্যাৰি টু 2 আহি যাব কাৰণ আমি দুবাৰ সাবট্ৰাকশন কৰিছো okay আকৌ প্লাস কৰিম 3 plus 2 5 5 plus 5 10 plus 2 12 আকৌ 12 আহি গল কি কৰিম 12 to possible নহয় তো বেস টু মাইনাস কৰি দিম আকৌ আহি যাব 6 6 to possible নহয় আকৌ বেস মাইনাস কৰি দিম ফাইনালি 0 okay আকৌ কেবাৰ মাইনাস কৰিছো দুবাৰ এবাৰ দুবাৰ তো ক্যাৰি টু আহি যাব 2 ফাইনালি আমাৰ आंसर টো হৈ যাব 200 base 6 okay ধন্যবাদ